ৱেলকাম টু মাই ইউটিউব চেনেল। মই চাইকুলচাৰ সকলোকে স্বাগতম জনাইছোঁ। এইখন কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ ক্লাছ নাইনৰ ইংৰাজী কোৱেশ্যন পেপাৰ, হাফ ইয়েলি এক্সামিনেশ্যন 2022-23 তোমালোকে দেখিবলৈ পাইছা। এই কোৱেশ্যনখন চাই তোমালোকে এটা আইডিয়া লোৱা, যাতে তোমালোকৰ যিবিলাক ডিষ্ট্ৰিক্টত পৰীক্ষা হোৱা নাই, যাতে ভালকৈ তোমালোকে পৰীক্ষা দিব পাৰা। বলা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ।
Thank you.